নমস্কাৰ বন্ধু আপোনাক স্বাগতম জনাইছোঁ আমাৰ অন্য এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল আজি মই আপোনালোকক মিক্স টছৰ মেখেলা চাদৰ এযোৰৰ আপোনালোকক আজি আনবক্সিং ভিডিঅ' দেখাম। এই কাপোৰযোৰ আজি আপোনালোকক আনবক্সিং ভিডিঅ' দেখাম আৰু খুব কম দামত পাব এই কাপোৰযোৰ। এতিয়া যদি কোনোবাই ল'ব বিচাৰে যিহেতু অফাৰ চলি আছে তো 400 ৰুপিছৰ ডিছকাউণ্ট হৈ আছে। চ' আপোনালোকে যদি ল'ব বিচাৰে তো সোনকালে ল'ব পাৰিব, ঠিক আছে। তো অনলাইন পে'মেণ্ট হ'ব সকলোবোৰ। আৰু আপোনালোকে যদি ল'ব বিচাৰে মোক ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ দিয়া আছে, তাত গৈ আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব, ঠিক আছে। আৰু এই কাপোৰযোৰ আজি আপোনালোকক মই আনবক্সিং ভিডিঅ' দেখাম। আপোনালোকে ভিডিঅ'টো চাওক আৰু কাপোৰযোৰ আপোনালোকে কেনেকুৱা লাগে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো আপোনালোকে ভালদৰে সম্পূৰ্ণকৈ চাব, তো সকলোবোৰ দেখি পাব। তো কাপোৰযোৰ খুব কম দামত পাই যাব। এতিয়া 2200ত পাই যাব, 2200 টকাত পাই যাব। যিহেতু আমি আগত 2600ত বেচিছিলোঁ, 2600 টকাত বেচিছিলোঁ, এতিয়া 2200 টকাত পাই যাব। তো ইয়াত 400 ৰুপিছ আপোনালোকৰ ডিছকাউণ্ট হৈ আছে। তো যদি ল'ব বিচাৰে সোনকালে মোক কণ্টেক্ট কৰক আৰু ইয়াৰ আনবক্সিং ভিডিঅ'টো চাওক। আৰু প্লিজ মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনত অলটো প্ৰেছ কৰিব। তো আৰু মোৰ এই চেনেলটোত যিমান মিক্স টছৰ মেখেলা চাদৰ ভিডিঅ' দিয়া আছে, যিমান মিক্স টছ দিয়া আছে, তো সকলোবোৰ এতিয়া অফাৰত পাই যাব। যদি ল'ব বিচাৰে সোনকালে মোক কণ্টেক্ট কৰক, ঠিক আছে। তো বন্ধুসকল আজি এই আনবক্সিং ভিডিঅ'টো আপোনালোকে চাওক আৰু ভিডিঅ'টো চাই আপোনালোকৰ মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, ঠিক আছে। আৰু ভিডিঅ'টো এটা লাইক কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈতো নাপাহৰিব, ঠিক আছে। চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনত দবাই অল বাটনটো প্ৰেছ কৰি দিব, ঠিক আছে। তেন্তে বন্ধুসকল বেছি দেৰি নকৰি আহকচোন আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। I've been dreaming on in my head like I've seen it. A life worth living is a life with meaning. I'll do what I love till my heart stops beating. I'm feeding this demon. Got a taste, can't erase bitterness in my face. Work a job every day till your dreams fade away. Like a card, never change, play the game that we say. I need a break. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. I'm staying strong, need to move on to be what I want. I'll keep dreaming on. Face on when I chase like that. Yeah, I play so strong with a knife in the back. I'ma swing home run like a baseball bat. Gonna see me rise, you can hate on that. I don't play both sides, doing me no cap. I'ma ride or die for my dreams on tap. I'ma fly real high, you ain't see me slack. No, it's not how you fall, it's how you get right back up. That's how you get tough. Calluses on my hands so rough, yeah, I call your bluff. I'm not the one, mess with me, come out with none. Cause I'm so done, you had your fun. And now you're gonna face down the barrel of the gun. Cause I got a full clip, put your name on it. But I'ma let you slide cause you ain't worth it. I'm staying strong, need আপোনালোকে কাপোৰযোৰ দেখিলে কেনেকুৱা পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। আৰু কাপোৰযোৰ যদি আপোনালোকে ল'ব বিচাৰে মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত হোৱাটছএপ নাম্বাৰ দিয়া আছে, তাত গৈ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু এই কাপোৰযোৰ অনলি এতিয়া 2200ত পাই যাব, 2200 টকাত পাই যাব। যিহেতু অফাৰ চলি আছে, যদি ল'ব বিচাৰে যিমান সোনকালে, অফাৰটো বেছি দিন নাই। চ' যদি ল'ব বিচাৰে যিমান সোনকালে পাৰে আপোনালোকে মোক কণ্টেক্ট কৰক, ঠিক আছে। আৰু আনবক্সিং ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, ঠিক আছে। আৰু ভিডিঅ'টো লাইক কৰি দিব আৰু কমেণ্ট কৰি দিব, শ্বেয়াৰ কৰি দিব। আৰু চেনেলটো যদি তেওঁলোকে ছাবস্ক্ৰাইব কৰে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কিনে কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব, ঠিক আছে। আৰু কাপোৰযোৰ দেখি কেনেকুৱা পাইছে আপোনালোকে নিজে দেখিছে। চ' মই আপোনালোকৰ অৰিজিনেল ভিডিঅ' দেখাই দিছোঁ, আপোনালোকক আনবক্সিং ভিডিঅ' দেখাই দিছোঁ। চ' মোৰ চেনেলত যিমান মিক্স টছৰ কাপোৰ দি আছে তো সকলোবোৰ এতিয়া অফাৰত আছে আৰু সকলোবোৰ অনলাইন পে'মেণ্ট হ'ব, কেছ অন ডেলিভাৰী নহ'ব। মই আগতে কৈ দিছোঁ, কেছ অন ডেলিভাৰী যদি কোনোবাই ল'ম বুলি বিচাৰিছে তেতিয়াহ'লে নাপাব মোৰ পৰা। অনলি অনলাইন পে'মেণ্ট কৰিলেহে আপোনালোকে কাপোৰ পাব, ঠিক আছে। তেন্তে বন্ধুসকল পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম। আজিলৈ ইমানেই।